এইখন মোৰ ঘৰ পেপাৰ। এতিয়াও ডেলিভাৰী হোৱা নাই। গৰ্ভত থাকিলে বুলিয়ে মোৰ সন্তানটোৰ কোনোবাই বেলেগৰ বুলি ক'লে খুখেৰিম নেকি? আজি ৰাতিপুৱাটোহে এতিয়া কি হয়? কাউৰী বাহতে জুই লাগে নে কি হয়? নহয় নহয়, ইয়াৰ গাখীৰৰ চাহ খোৱাতকৈ লাল চাহ খোৱাই ভাল। আপোনাক কৈছো, দুনিয়াৰ ভেজাল কৰে। কোন কোন আহিছে? বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।